ইতানি মানুহ এই কথাটো বুজাই দিয়া যে স্বাস্থ্যৰ অধিকাৰ মৌলিক অধিকাৰ বুলি স্বীকৃত হলে সৰ্বসাধাৰণ মানুহৰ কি কি লাভ হ'ব কি কি সুবিধা হ'ব প্ৰথম কথা হৈছে যে আমি যদি কেতিয়াবা চিকিৎসা নাপাওঁ কোনো কাৰণত যদি আমি চিকিৎসা নাপাওঁ যদি আমাৰ মৌলিক অধিকাৰ হয় তেতিয়াহ'লে আমি আদালতৰ কাষ চাপিব পাৰিম চিকিৎসক কাৰণ এইটো আমাৰ যিমানবিলাক ফাণ্ডামেণ্টেল ৰাইটছ বা মৌলিক অধিকাৰ সেইখিনি এনফৰ্চিয়েবল বাই কোৰ্ট অফ ল গতিকে আমি আদালতৰ ওচৰলৈ যাব পাৰিম সেইটো এটা আটাইতকৈ ডাঙৰ সুবিধা তাতকৈ ডাঙৰ সুবিধা মই ভাবোঁ সেইটো সমস্যা আমি যদি কনষ্টিটুৱেণ্ট এছেম্বলিৰ যেতিয়া আমাৰ ড্ৰাফটিং হৈ আছিলে সেই সময়ৰ যদি আমি কিছু ডিবেটলৈ আমি লক্ষ্য কৰোঁ তেতিয়া আমি এটা কথা আমাৰ পোনপটীয়াকৈ ওলায় যে জৱাহৰলাল নেহৰুৱে কিন্তু স্বাস্থ্যখণ্ডটো কেন্দ্ৰৰ হাতত ৰাখিবলৈ বিচাৰিছিলে কিন্তু জি বি পন্থ বা তেনেকুৱা ধৰণৰ বহু নেতাই সেইটো সময়ত তেওঁলোকে খুব মানে ইমান আপত্তি কৰি পেলাই এনেধৰণে ক'লে যে আপুনি এটা কাম কৰক আপুনি গোটেইবিলাক আপুনি কেন্দ্ৰতে ৰাখক আমাৰ ৰাজ্যবিলাকক একো দিব নালাগে ইমান তেওঁ অভিমানত কথাটো ক'লে আৰু যাৰ কাৰণে স্বাস্থ্যটো ৰাজ্যবিলাকৰ হাতলৈ গুচি আহিলে আৰু প্ৰত্যেকখন ৰাজ্যৰে গভৰ্ণেঞ্চটো বেলেগ বেলেগ ধৰণৰ কোনো কোনো ৰাজ্যত আমি হয়তো দক্ষিণৰ ফালৰ ৰাজ্যবিলাকত আমি দেখোঁ যে উন্নত চিকিৎসা পোৱা যায় কিন্তু আমি অলপমান নৰ্থৰ ফালৰ বা আমাৰ কিছু ৰাজ্যত আমি দেখোঁ যে তাত চিকিৎসাৰ অত্যন্ত অভাৱ আমাৰ উত্তৰ পূৰ্বাঞ্চলত এনে বহু ৰাজ্য আছে বা আছিলে আজি কেইদিনমানৰ আগলৈকে য'ত এটা আই চি ইউ নাই ছাৰ এখন সম্পূৰ্ণ ৰাজ্যত এটা আই চি ইউৰ সুবিধা নাই গতিকে এনেকুৱা ধৰণৰ ৰাজ্যও আমাৰ আছে যাৰ কাৰণে মই এই ক্ষেত্ৰত ভাবোঁ যদিও এইটো এটা ষ্টেট কনচাৰ্ণ স্বাস্থ্যটো কিন্তু এই স্বাস্থ্য আমাৰ সংশোধনৰ জৰিয়তে যদি মৌলিক অধিকাৰ হৈ যায় তেতিয়াহ'লে আমাৰ ষ্টেটৰে হওক বা কেন্দ্ৰৰে হওক তেতিয়া এই ক্ষেত্ৰত পৰ্যাপ্ত পৰিমাণে আমি খৰচ কৰিবৰ কাৰণে চৰকাৰ বাধ্য হৈ পৰিব মই এটা ক্ষেত্ৰত মই ক'ব বিচাৰিছোঁ যে শিক্ষাৰ অধিকাৰ যেতিয়া আমাৰ মৌলিক অধিকাৰ হ'ল মৌলিক অধিকাৰ হোৱাৰ আগলৈকে যিখন চিত্ৰ আছিলে মৌলিক অধিকাৰ হোৱাৰ পিছৰ চিত্ৰখনৰ কিন্তু পৰিৱৰ্তন হৈছে আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰিবৰ কাৰণে চৰকাৰ বাধ্য হৈছে ঘৰ বনাইছে বিভিন্ন যিসকল শিক্ষক আছিলে শিক্ষকসকলক ট্ৰেইনিং দিবৰ কাৰণে চৰকাৰ বাধ্য হৈছে গতিকে শিক্ষকসকলক এতিয়া ট্ৰেইনিং দিছে বিভিন্ন সা সুবিধা দিছে আৰু মিড ডে মিলৰ পৰা আৰম্ভ কৰি বিভিন্ন সা সুবিধা দিয়া হৈছে তাৰ ইতিবাচক আগৰ পৰা আছিলে কিন্তু এতিয়া তেওঁলোকে যেতিয়া মৌলিক অধিকাৰ হোৱাৰ পিছৰ পৰা এইখিনি ক্ষেত্ৰত গুৰুত্ব দিব আৰু যি আটাইতকৈ কম বাজেট আগতে জি ডি পি নিৰ্ধাৰণ কৰা হৈছিলে এতিয়া তাৰ শিক্ষাৰ ক্ষেত্ৰত বহুতখিনি উন্নত কৰা হৈছে কিন্তু তুমি ইতিমধ্যে বুজিলোঁ যে যদি স্বাস্থ্যৰ অধিকাৰটো মৌলিক অধিকাৰ হয় সৰ্বসাধাৰণ মানুহৰ বহুত সুবিধা হ'ব যেনেকৈ যদি চিকিৎসা নাপায় বা বেয়া চিকিৎসাত কোনোবা আক্ৰান্ত হয় তেওঁ আদালতত যাব পাৰিব কিন্তু প্ৰশ্ন হৈছে যে তুমি বা তোমাৰ নিচিনা এহেজাৰ মানুহেও যদি আন্দোলন কৰি থাকা সেইটোতো অধিকাৰ স্বীকৃত হোৱাৰ সম্ভাৱনা খুব কম যদিহে যিবিলাক জনপ্ৰতিনিধি বিধানসভাৰ সদস্যসকল পাৰ্লিয়ামেণ্টৰ সদস্যসকল তেওঁলোকক যদি প্ৰভাৱিত কৰিব নোৱাৰা তেওঁলোকৰ দ্বাৰা যদি দাবীটো উত্থাপন কৰিব নোৱাৰা তুমি অকল বক্তৃতা দি টিভিত বক্তৃতা দি বা জনসভাত বক্তৃতা দি সেইটো কৰিবতো নোৱাৰিবা গতিকে তোমাৰ প্ৰতি মোৰ প্ৰশ্নটো যে ইতিমধ্যে যিসকল বিধায়ক সাংসদ তেওঁলোকৰ লগত তুমি আলোচনা কৰি চাইছানে হয় ছাৰ ছাৰ এই ক্ষেত্ৰত মোৰ এটা মই ভাল বুলি ভাবোঁ যে আমাৰ প্ৰধানমন্ত্ৰীয়ে তেওঁৰ কেইবাটাও টুইটত তেওঁ লিখিছে যে ৰাইট টু হেল্থ কেয়াৰ বুলি তেওঁ কেইবা ঠাইতো উল্লেখ কৰিছে আমাৰ শেহতীয়াভাৱে আমাৰ অসম চৰকাৰৰ এখন বিজ্ঞাপনতো মই দেখিলোঁ যে আপোনাৰ স্বাস্থ্য আপোনাৰ অধিকাৰ গতিকে এই ক্ষেত্ৰত যে এটা সজাগতা আহিছে আৰু জনপ্ৰতিনিধিসকলে যে এই ক্ষেত্ৰত বুজিবলৈ যত্ন কৰিছে সেই কথা কিন্তু স্পষ্ট হৈ পৰিছে আৰু আশাৰ পোহৰ ছাৰ মই দেখা পাইছোঁ আৰু তাতোকৈ ডাঙৰ কথা যে আমি ইউ এন ডিক্লেৰেশ্যন অফ হিউমেন ৰাইটছত আমি ৰেটিফাই কৰিছোঁ আমি ইতিমধ্যে আমি স্বাক্ষৰ কৰিছোঁ গতিকে আমি তাত সেই স্বাক্ষৰ কৰাৰ সময়তে আমি কৈ দিছোঁ যে আমাৰ হিউমেন ৰাইটছৰ ডিক্লেৰেশ্যনত যিবোৰ কথা লিখা আছে সেইখিনি আমি কৰিবলৈ এক প্ৰকাৰে আমি বাধ্য গতিকে আৰু হিউমেন ৰাইটছৰ ডিক্লেৰেশ্যনত স্বাস্থ্যৰ অধিকাৰক মৌলিক অধিকাৰ হিচাপে ইতিপূৰ্বেই সেইটো কোৱা আছে এতিয়া মোৰ প্ৰশ্নৰ এটা উত্তৰ দিয়া নাই এতিয়ালৈকে যে ভাৰতৰ বাহিৰে পৃথিৱীৰ কোন কোন দেশত স্বাস্থ্যৰ অধিকাৰ মৌলিক অধিকাৰৰূপে স্বীকৃত হৈছে যদি আন ক'তো হোৱা নাই এতিয়া ভাৰতৰ যিসকল ক্ষমতাবান মানুহ তেওঁলোকেতো ক'ব যে পৃথিৱীৰ ক'তো হোৱা নাই আমাৰ দেশত অকলে কিয় হ'ব ছাৰ আমাৰ মই এটা ষ্টেটিষ্টিক্সত মই এখন গৱেষণা পত্ৰত এই কথাটো মই পাইছিলোঁ আৰু তাত তেওঁলোকে উল্লেখ কৰিছে যে পৃথিৱীৰ প্ৰায় 78খন দেশত স্বাস্থ্যৰ অধিকাৰক মৌলিক অধিকাৰ হিচাপে তেওঁলোকে স্বীকৃতি দিছে আৰু মই এই ক্ষেত্ৰতে মই ক'ব বিচাৰোঁ ছাৰ বিশেষকৈ ৰাছিয়াত প্ৰায় 98% মানুহে জনস্বাস্থ্যৰ সুবিধা পায় চাইনাত
চীনত প্ৰায় 95% মানুহে জনস্বাস্থ্যৰ সুবিধা পায়। গতিকে তেওঁলোকৰ এনেকুৱা ধৰণে তেওঁলোকৰ আন্তৰ্গাঁথনিটো তেওঁলোকে মজবুত কৰিবলৈ বিচাৰিছে। আমি প্ৰথম কথা হৈছে যে আমাৰ এখন ৰাষ্ট্ৰত, এখন কল্যাণকামী ৰাষ্ট্ৰত আমি শিক্ষা আৰু স্বাস্থ্য এই দুটাৰ ওপৰত আমি সম্পূৰ্ণৰূপে গুৰুত্ব আৰোপ কৰিবই লাগিব। কৃষিৰ ক্ষেত্ৰত আমি যেনেকৈ গুৰুত্ব আৰোপ কৰিছোঁ আৰু আমি গোটেই সেই আগৰ পৰা আমি যদি চাই আহোঁ তেতিয়াহ'লে সেই কথা স্পষ্ট হৈ পৰে। সমৰ্থন কৰি এটা কথা কওঁ, হয় ছাৰ, মুনাৰ মিৰ্ডাল তেওঁ যে বিশ্ববিখ্যাত অৰ্থনীতিজ্ঞ, ছুইডিছ অৰ্থনীতিজ্ঞ, তেওঁ তেতিয়া 1965-66 চনতে দ্য এছিয়ান ড্ৰামা নামৰ এখন কিতাপ লিখিছিলে, যিখনত বিশেষকৈ এছিয়া মহাদেশৰ ভাৰতৰ তেওঁ বেছি বাছি লৈছিলে গৱেষণাৰ কাৰণে। তেতিয়াই তেওঁ কৈ গৈছে যে ভাৰতবৰ্ষ উন্নত নোহোৱাৰ বা সকলো প্ৰকাৰে পিছপৰি থকাৰ এটা প্ৰধান কাৰণ যে স্বাস্থ্যখণ্ডৰ প্ৰতি ভাৰত চৰকাৰৰ চৰম অৱহেলা। স্বাস্থ্যক যিমান গুৰুত্ব দিব লাগে সেই গুৰুত্ব কোনোদিনে দিয়া নাই। বা এতিয়া মই এইখিনি তোমাক প্ৰশ্ন কৰিলোঁ আৰু 5 মিনিট সময় তোমাক দিলোঁ, এইখিনি সময়ত তুমি অকলে এটা বক্তৃতা দি ৰাইজক সৈমান কৰিবৰ চেষ্টা কৰা, ৰাইজক নহয় যিসকল আইন প্ৰণেতাসকলক। মই এই ক্ষেত্ৰত মই এটাই ক'ব বিচাৰিছোঁ যে আমাৰ দেশ আমি স্বাধীন হোৱা বহুদিন হ'ল, গতিকে ইমান দিন স্বাধীন হোৱাৰ পিছতো এতিয়া মই আৰু এটা সৰু, একদম সৰুকৈ ছাৰ এটা উদাহৰণেৰে মই গোটেই সামৰণি মাৰিব বিচাৰিছোঁ। কিছুদিনৰ আগতে আমাৰ এজন অসমীয়া যুৱক দিল্লীত, তেওঁ হঠাৎ তেওঁ আবেলি সময়ত তেওঁ বমি হ'ল, বমি হোৱাৰ কাৰণে লেণ্ডলৰ্ডে তেওঁ এখন হস্পিটেললৈ লৈ গ'ল। সেইখন জৱাহৰলাল নেহৰু ইউনিভাৰ্চিটিৰ একদম কাষতে থকা মুনিৰকা নামৰ ঠাইখিনিত থকা এখন হস্পিটেললৈ তেওঁক লৈ গ'ল আৰু ৰাতি তেওঁ ঢুকালে। ল'ৰাজন একদম সফল ডেকা, 42 বছৰ বয়সীয়া। পিছত তেওঁৰ ভনীয়েক এগৰাকী ডক্টৰ, তেখেত গৈ পেলাই যেতিয়া গোটেই কথাখিনি চালে, চাই পেলাই তেওঁ দেখিলে যে যিজন চিকিৎসকে তেওঁক চিকিৎসা প্ৰদান কৰিছিলে, তেওঁৰ নাম ডক্টৰ ৰামপ্ৰসাদ যাদৱ, তেওঁ চিকিৎসকেই নহয়, দিল্লীৰ, আমাৰ দিল্লীত মানে দেশৰ ৰাজধানীত, তাতোকৈ ডাঙৰ কথা। তেওঁ যেতিয়া হস্পিটেলখনৰ এগেইনষ্টত ডাইৰেক্টৰ জেনেৰেল হেলথ ছাৰ্ভিচেছৰ অফিচত গৈ পেলাই কমপ্লেইন দিবলৈ গ'ল, তেওঁলোকে ক'লে যে সেই হস্পিটেলখন তেওঁলোকৰ পঞ্জীয়নভুক্তই নহয়। তেনেকুৱা হস্পিটেলে ৰোগীক কিয় লৈ গৈছিলে? যিজন মানুহে ছাৰ, আমিতো সাধাৰণ মানুহবিলাকে আমি গম নাপাওঁ যে সেইখনৰ পঞ্জীয়ন আছে নে নাই, তেওঁলোকক স্বীকৃতি দিয়া হৈছে নে নাই, কথা সেইটো তুমি নাজানিব পাৰা, কিন্তু চৰকাৰৰতো কৰ্তব্য, চৰকাৰৰ কৰ্তব্য জানিব লাগিব। পঞ্জীয়নভুক্ত নোহোৱা কোনো চিকিৎসকে কোনো হস্পিটেলতে চিকিৎসা কৰিব নোৱাৰে। দিল্লী ভাৰতবৰ্ষৰ ৰাজধানীত যদি কেন্দ্ৰীয় চৰকাৰৰ কোনো মানুহে সেই কথাটো নাজানে তেতিয়াতো এটা ভয়াৱহ কথা দেখোঁ। গতিকে ছাৰ, এইখিনিতে আটাইতকৈ ডাঙৰ কথা যে দেশৰ ৰাজধানীৰ একদম সু মাজমজিয়াত যদি এই এনেকুৱা ধৰণৰ ঘটনা এটা হ'ব পাৰে, তেতিয়াহ'লে আমি খুব সহজ যে অনুমান কৰিব পাৰোঁ যে ভাৰতৰ বিভিন্ন জেগাত কেনেকুৱা ধৰণৰ অৱস্থা হৈছে। আৰু এই গোটেই ছাৰ, যিহেতু আমি কোনো ক্ষেত্ৰত তেওঁলোকক আমি ধৰিব নোৱাৰোঁ বা একো কৰিব নোৱাৰোঁ, যিহেতু আমাৰ কোনো ধৰণৰ ভাৰতবৰ্ষত আইনেই নাই, এনেকুৱাৰ ক্ষেত্ৰত কোনো আইন নাই, গতিকে এখন আইন প্ৰণয়ন নকৰালৈকে, আৰু এখন আইন হোৱাতকৈও আটাইতকৈ ডাঙৰ কথা হৈছে যদি মৌলিক অধিকাৰ হিচাপে ইয়াক স্বীকৃতি দিয়া হয় তেতিয়াহ'লে আইনতকৈও হয়তো বহু সুবিধা তাৰ মাজত সোমাই। এই আন্দোলনটো আৰম্ভ কৰা কিমান দিন হ'ল? এই আন্দোলনটো প্ৰায় ছাৰ এবছৰেই হ'ব। তুমি কিমান আগবাঢ়িব পাৰিছে, তোমাৰ মনত কেনেকুৱা আশাৰ সঞ্চাৰ? মোৰ ছাৰ যথেষ্ট আশাৰ সঞ্চাৰ হৈছে। মই বিভিন্ন ঠাইলৈ গৈছোঁ ভাৰতবৰ্ষত আপুনি কোৱাৰ দৰে, আৰু মই এটা কথা দেখিব পাইছোঁ যে সাধাৰণ মানুহে খুব তাক উৎসাহেৰে লৈছে। মই এটা কথা মই বাৰে বাৰে মই ক'ব বিচাৰিছোঁ, মই জনপ্ৰতিনিধিসকললৈ ওচৰলৈ যোৱাৰ আগতে যেনেকৈ ছাৰ এটা কেঁচুৱাই কান্দিলেহে মাকে গাখীৰ দিয়ে, ঠিক তেনেকৈ আমি সাধাৰণ মানুহক যদি আমি সজাগ কৰিব নোৱাৰোঁ যে আমাক এই অধিকাৰ কিয় লাগে, আজি মোৰ ক্ষেত্ৰত নহ'ব পাৰে, আন এজনৰ ক্ষেত্ৰত হ'ব পাৰে, গতিকে এই অধিকাৰ বিষয়ে যদি তেওঁলোকে নিবিচাৰে তেতিয়াহ'লে কেতিয়াও তেওঁলোক জনপ্ৰতিনিধি সজাগতা অনাৰ ক্ষেত্ৰত তুমিতো অকলে কাম কৰিলেতো সম্ভৱ নহ'ব। বিশাল দেখোন মানে সময় কম কাৰণে মই সুধিছোঁ, তুমি তোমাৰ লগৰীয়া হিচাপে সংগী হিচাপে কিমান মানুহক পাইছে? ছাৰ বহু মানুহ আগুৱাই আহিছে, বিভিন্ন বিশ্ববিদ্যালয়ৰ ছাত্ৰ একতা সভা আগুৱাই আহিছে, বহু শিক্ষক আগুৱাই আহিছে, মই দিল্লী, লক্ষ্ণৌ, হায়দৰাবাদ বিভিন্ন ঠাইলৈ গৈ পেলাই আৰু অসমৰ বিভিন্ন কলেজত, আৰু কলেজৰ এই আনকি শিক্ষকসকলে তেওঁলোকে কৈছে যে আমি কেনেধৰণে সহায় কৰিব পাৰিম, আমি কেনেধৰণে, তুমি এখন আশাৰ ছবি দেখিছা, দেখিব পাইছোঁ ছাৰ, উৎসাহিত হৈছে। মই এটাই আহ্বান দিব বিচাৰিছোঁ, আমি এখন অনলাইন পিটিশ্যনো আমি কৰিছোঁ, সেই অনলাইন পিটিশ্যনখন change.org সেই বিশেষ পৰ্টেলটোত আছে, ৰাইট টু হেলথ এজ ফাণ্ডামেণ্টেল ৰাইট বুলি আমি লিখিছোঁ আৰু বিভিন্ন আৰ্টিকল বা বিভিন্ন আমি লেখা মেলা আমি কৰিছোঁ। মই সকলোকে এটাই অনুৰোধ কৰিব বিচাৰোঁ, আপোনালোকে সেই অনলাইন পিটিশ্যনখন যদি তেওঁলোকে স্বাক্ষৰ কৰে, কাৰণ আমাৰ পোনপটীয়া স্বাক্ষৰ কৰাৰ ইমান সুবিধা নাই, আমাৰ সিমান মেন পাৱাৰো নাই, গতিকে অনলাইন পিটিশ্যনখনৰ জৰিয়তে যদি আমি চৰকাৰৰ দৃষ্টিগোচৰ কৰিব পাৰোঁ, প্ৰত্যেকটো বিষয় যদি আমি তেওঁলোকক জনাব পাৰোঁ যে এইটো কিমান বেছি আমাৰ কাৰণে দৰকাৰ, তেতিয়াহ'লে হয়তো চৰকাৰে নিশ্চয় কাম কৰিব। এটা খুব উপযুক্ত বাণী পঠিয়াইছা তুমি,
আকৌ শেষবাৰৰ কাৰণে ক'লোঁ তোমাৰ ইমান মহৎ প্ৰচেষ্টা সাৰ্থক হওক জয়যুক্ত হওক এইটো আশা কৰি আজি অনুষ্ঠানৰ সামৰণি মাৰিলোঁ। অশেষ ধন্যবাদ ছাৰ।